ঘরতে সান্দি দেখছে পাই থাকি ইমান নামত আহিছো আৰু লাগিলে যিমানে ওখ অট্টালিকা হওক তাত যদি গালি গৈ তাৰপিছত অপমান ইনটেম পাই থাকিবলৈ হয় ভাল নালাগে দেই ঘৰতে ভাল লাগিছে কাপোৰকেইটা ঢেৰ হৈ গ'ল এতিয়া বনশাক দুডালমানহে বুটলি লৈ যাওঁ দোন বন কেইডালমান বুটলোগৈ লগতে সেই কি বুলি কয় বেলেগ শাক বনশাক পালে লৈ আহিম আৰু দোন বনটো খালে খুব ভাল পেটৰ কাৰণে বিচাৰোগৈ যাওঁ বাৰীত গৈ ভালকে নেঢালে নে নকয় নে কি জানো ইমান গোন্ধায় সেইকাৰণে চফা কৰি লওঁগৈ বোলো অলপ অলপ দেৰি আগত আকৌ আইতাকে সোমোৱাই দেখিছিলোঁ লেটিনত মই আইতাহে সোমাইছিলে নি মই আকৌ আমাৰ এখেত বুলি ভাবি পেলাই গৈ পেলাই ঠিকছে গাড়ী কেইটামান পাৰি থৈ আহিছোঁ বোলো একদম বোলো ইমান লেতেৰা বুলি ইমান লেতেৰা লেতেৰা জাত বোলো এই লেতেৰাকে থৈ আহিবি বোলো তেওঁকে বোলো নেক্সট টাইম মই ভাবিলোঁ যে লেটিন লেতেৰা কৰি থৈ আহিবি বোলো ঠেঙি ভাঙি দিম বুলি সেইবুলি গালি পাইছে আহিলোঁ মই আকৌ গম নাপাওঁ নহয় আইতা লেতেৰা কৰি থৈ আহিছোঁ বুলি মই আকৌ আমাৰ এখেত বুলিহে ঠিকছে গাড়ী থৈ আহিছোঁ নাই নাই দেউতা নাই যোৱা আইতাহে এই শাহু মাজনী নকলেও নহয় বৰ চাকচিক দেখুৱাই দেখি আকৌ বৰ এতিয়া আকৌ এদিন এটা কৈ থাকিলেগৈ গৈ এই হ'ব হ'ব থ বুঢ়ী মানুহ আৰু এই ভালকৈ পানী চানী আনিব নোৱাৰিলে চাগে হ'ব মই চাফা কৰি দিম হ'ব দে আইঅ' মোৰ ছোৱালীজনী ইমান কাম কৰে ইমান ভাল ছোৱালীজনী সিহঁতি অত্যাচাৰ কৰিলে নামানি মাহঁতে তই ইমান কাম কৰোঁ হৈ অ' দিনৰ দিনো কামেই কৰি থাকা হ'লেওতো অত্যাচাৰ কৰি ঘৰ পাই লাগিলে মই তাইক একদম লাখুটিয়ে এদিনাখন মৰিয়া মাৰিব খুজিছিল নহয় তহঁতৰ আইতাই ধৰিলে বুলি ভাবিছে নাই অ' বুনিমালা বাইদেউ কোৱা শুনিছে আপোনালোকৰ লুচি হেনো ঘূৰি আহিলে হেনো হয় নি কথাটো পদুমীটোক এইবোৰ কথা কোনে কয় হেনে কোনে কয় এইটো একো গুচি অহা নাই আমি সেই লৈ আহিছোঁ ঘৰলৈ আহিছে দুদিনমানৰ কাৰণে আকৌ যাব হওক থাক পাই মুনিমালা বাইদেউ ইমান মিছা কথা নহ'ব দেই কোৱা শুনিছোঁ বোলে সেই লুচি হেনো ঘৰৰ পৰা উলিয়াই দিলে শাহুৱেকে দুখীয়া ঘৰৰ কাৰণে তাৰপিছত বোলে সেই গেট আউট কৰি দিলে হেনো তাৰপিছত হেনো সি কি বুলি কয় বোলে শাস্তি দিলে হেনো খুব তাৰপিছত ঘৰৰ পৰা উলিয়াই দিলে গোটেই গাঁৱে বিবি বাবাকে গম পালে আৰু মিছা কথা নহ'ব দেই এই কি বুলি কয় গোটেই ঘং খাই জানে আৰু আপোনালোকে মিছা কথা কৰিলে নাই এতিয়া ঐ হাৰাম যাত তই আমাৰ ফালে আহি আহি আমাৰ ঘৰখনত জুই লগাই থাকিবি দেই কৈ দিছ আকৌ তোক বেলেগ কাম নাই কিহে লোকৰ ঘৰে ঘৰে গৈ যে বাতৰি বিলাই ফুৰগৈ একদম নিউজ চেনেলৰ নিচিনাকৈ কাম বনাই যদি সেই পুলটাত বহি পেলাই সেই বুলি কয় গাঁও চিঞৰ টানি থাকে যা লোকৰ ঘৰে ঘৰে গৈ পেলাই এনেকৈ লোকৰ ঘৰৰ কথা খুচৰি থাকিবি মিছা গ'লে কিন্তু হ'ব মানে মিলাব এতিয়া আপোনাৰ ফুটনিটো যিহে আৰু মই প্ৰথম দিনাখন আহিছিলোঁ আপোনালোকৰ ঘৰলৈ সেইদিনাখন আপোনাক ঘূৰি অহাৰ পিছত যিখনে ফুটনি মাৰিছে তিনতলীয়া ঘৰ বোলে আমুক তামুক সেই লুচি বিয়া হৈছে বোলে এতিয়া পালে গম এতিয়াচোন ঘৰ পৰা চোন উলিয়াই দিলে এতিয়া কি হ'ল পিছে কৈ তাছ খাতি তই লোকৰ ঘৰে ঘৰে গৈ যে লোকৰ সংসাৰৰ কথা ইমান ইণ্টাৰেষ্ট দি থাকহি তোক গেৰাৰ কথা গম পা নাপাৱ তই হে তোক গেৰা যে সেই ভদেচা ঘূৰি একেলগে লিগি মাৰি কৈ থাকে জানানে নাজানে তই কুলেখনি তেজ খাতি সেইবোৰ গম নাপাৱ কি ক'লে ছোৱালীজনী কালি আহিছিলেহে তাই একদম কন্দুৱাই থৈ গুচি গ'ল হে ছোৱালীজনীক বাছ চৈত বস্তু কাৰণে এইবোৰ
কৰিব পাৰি লুসিক দেখিব নোৱাৰা কেনেকৈ কৰিব পাৰি ভা এটা কাম কৰিব পাৰি এই উল্টাকে লগাই দিব লাগে আমাৰ মাক বোলে নাগেশ্বৰীয়ে মাৰিলে বুলি ক'ব লাগে মচলা হ'ব মা মা কথাটা শুন যাইচোন আবাই গা মজা কি হ'ল পৰি ক মোৰ চিন্তাত তত নাই বাবাটোৱে আহিবা কি কয়হি তই আকৌ ফেল ফেকে হাঁহি আছ যে জানি তাই এই মই প্লেন এটা কৰিছোঁ ৰ শুনি ল ভালকৈ তই বাবাটোলৈ আজি সন্ধিয়াকৈ ফোন এটা কৰিবি ফোন কৰি পেলাই কবি যে বুলি মাকহেঁত আহিছিলে বুলি নাগেশ্বৰীহেঁত আইতাকহেঁত বাইকহেঁত আহি বুলি ইয়াৰ পৰা ছোৱালীক কাঢ়ি লৈ গ'ল নাগেশ্বৰীয়ে তোক বুলি খুব মাৰধৰ কৰিলে বুলি কবি আৰু কবি বুলি হেৰি পৰীক বুলি চৰ সোধালে বুলি হেৰি লুচিয়ে সেই বুলি কৈ দিবি আগতে কোৱা নাছিলি কেলৈ ঐ ইমান ভাল আইডিয়াটো মই বাবাটোক ক'ম ৰ আজি যি টি লগাম তাৰপিছত সি আমাৰ পাতি হৈ যাব এদিন হৈছিলেহে গাঁওখনলৈ অহা নিজৰ ঘৰখনলৈ অহা মানুহবোৰে কথা পাতিবলৈ ধৰিলেই বিবি বাবাক কৰিলে গোটেই গাঁওখনে পাতিছে বোলে মই ঘূৰি আহিলোঁ হেনো বেয়া লাগিছে ইমান বৰ দুখ লাগিছে ক'তো শান্তি নাই মই কি কৰোঁ বাৰু এইখন সমাজত আমাৰ নিচিনা এই দুখনী তিৰোতাবোৰৰ কাৰণে একো ঠাই নাই ক'তোৱে শান্তি নাই মানে ক'তো জীয়াই থাকিবলৈ শান্তি নিদিয়ে অনবৰতে খালি আলোচনা লোকৰ লোকক দুখ দিয়া এনেকুৱাবিলাক মাইকী মানুহৰ পৰা শান্তি নাই মানে বাবাটো অহালে ৰখি আছো আৰু সিয়ে মোৰ শেষ আশা সি কেতিয়া আহে জানো লুচি গোটেইখন বিচাৰি ফুৰিলো ইয়াত বহি আছে হ'বলা হেই মন বেয়া কৰি থাকিবি সেই চাই সেইজনী কথাত পদুমীৰ কথাত মন বেয়া কৰিছে হ'বলা সেইজনী নিজৰে ঠিক নাই বুজিছেনে গিয়েকে বেলেগৰ লগত লিলি মাৰি কৰি আছে সেইজনী কথাত মই ইমান আৰু ভাবি থাকে এই নহয় এনেই বেয়া লাগি আছে মনটো দেখ পাগলি এই মানুহৰ কথাত নাকে যদি মন বেয়া কৰি থাকো তাৰ জীয়াই থাকিব নাই এইখন সমাজত মানুহে অনেক ক'ব প্ৰত্যেকটো মানুহৰে মতামত বেলেগ প্ৰত্যেকটো মানুহে বেলেগ বেলেগ দৃষ্টিকোণে বেলেগ বেলেগকৈ চায় আৰু কিছুমান মানুহতো এনেকুৱা পদুমী নিচিনা মানুহ আছে অকল লোকৰ সমালোচনা বুজিছ এই বেলেগ কাম নাই আহিব নিজৰ জীৱনটো বুলিবলৈ একোডাল নাই লোকৰ জীৱনত কি হৈছে কি নহৈছে সেইবোৰ খুব ইণ্টাৰেষ্ট দি দি কথা পাতিব সেইকাৰণে সেইবোৰ কথাত ভাবি থাকিলে চেই চাওঁ কথাটো বাৰু ঠিকেই কৈছ তই মা এতিয়া বলো তাত মই চেৱৈ বনাইছিলোঁ তাত ভাল পাওঁ যে চেৱৈত কাজু বাদাম চাজু বাদাম দি দিছোঁ এই তাৰপিছত খিচমিচো দিছোঁ বল খাবি বল ৱা হয় নেকি বল বল মই চেৱৈ খাই বেলেগ ভাল পাওঁ আৰু কাইলৈ হাঁহ মাৰিম লাটু মাংসত হাঁহ এটা ৰাখি দিছোঁ তেলি হাঁহ এটা তই হাঁহ মাংস খাই ভাল পাওঁ নহয় হাঁহ এটা কাইলৈ একদম পূৰা মাৰিম মাৰি পেলাই কাটি বেছি খাম আৰু ঠিকছে খাম আৰু কাইলৈ ভোজ নিচিনাকৈ খাম আৰু ৱা কাইলৈ হাঁহ মাংস খাম বান্ধৱ আজি ভিডিঅ'টো চাই কেনেকুৱা পালে গতিকে ভাল পালে তেতিয়াহ'লে কমেণ্টত জনাবলৈ নাপাহৰিব আৰু ভিডিঅ'টো যদি বহুত ভাল লাগিলে তেতিয়াহ'লে লাইক কৰি দিব আৰু বন্ধুসকল এতিয়ালৈকে যদি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ প্লিজ ছাবস্ক্ৰাইব কৰি দিব তেতিয়াহে আকৌ আগন্তুক খণ্ডবিলাক সোনকালে আপোনালোকে চাবলৈ পাব অকল ছাবস্ক্ৰাইব কৰিলে নহ'ব বেলেগ একাউণ্টো দবাই থ'ব তেতিয়াহে সৰ্বপ্ৰথমে আমাৰ ভিডিঅ'বিলাক আপোনালোকে পাই যাব আৰু আমাৰ ভিডিঅ'বোৰ যিমান পাৰে শ্বেয়াৰ কৰি দিব ধন্যবাদ আৰু এটা কথা বন্ধুসকল কৰিণা শইকীয়া আৰু এটা চেনেল আছে সেইটো হৈছে কৰিণা শইকীয়া ৱৰ্ল্ড যদিহে আপোনালোকে চাব বিচাৰে ডেছক্ৰিপশ্যন বক্সত লিংক দিয়া হৈছে তাত গৈ চাব পাৰে আৰু যদিহে আপোনালোকে বিচাৰে প্লিজ প্লিজ সেইটো চেনেল ছাবস্ক্ৰাইব কৰি আহিব